সাবধান হোক ফোন হেকিংৰ পৰা, কাৰণ নতুন প্ৰযুক্তিৰে ভৰি পৰিছে বিভিন্ন ধৰণৰ ছফ্টৱেৰ এইখন জগতত। আজি গুৱাহাটী প্ৰেছ ক্লাবত এজন ব্যৱসায়ী গুৱাহাটীৰ বাসিন্দা ৰুকুন মজুমদাৰে সাংবাদিকক এক সংবাদমেল যোগে জনায় যে ইণ্টাৰনেটৰ জৰিয়তে কোনো এজনৰ ফোন নম্বৰৰ পৰা বেলেগ এজনক ফোন কৰিব পৰা এই ছফ্টৱেৰ তেওঁ ইণ্টাৰনেট যোগে পায়। কিছু পৰীক্ষা কৰি চাই দেখে এই ছফ্টৱেৰ যিকোনো ব্যক্তিৰ কাৰণে বিপদ হ'ব পাৰে, কাৰণ এই ছফ্টৱেৰ দি ভাৰতৰ বাহিৰৰ মানুহে বহু আপত্তিজনক কাম কাজ কৰিব পাৰে বুলি ব্যৱসায়ীজনে জনায়। লগতে সংবাদমেলৰ জৰিয়তে ৰুকুন মজুমদাৰে সাংবাদিকক জনায় যে তেওঁ ছফ্টৱেৰ সম্বন্ধে এখন ৰিপৰ্ট তৈয়াৰ কৰি ভাৰতৰ প্ৰধানমন্ত্ৰীলৈ প্ৰেৰণ কৰিছে। লগতে তেওঁ উত্তৰ পূৰ্বৰ সকলো মুখ্যমন্ত্ৰীক এই সম্বন্ধে অৱগত কৰোৱা হৈছে আৰু অসমৰ সকলো MLA আৰু MPক জনাইছে বুলি তেওঁ কয়। গতিকে আজিৰ সংবাদমেলত তেওঁ জনায় যে অসম চৰকাৰ আৰু ভাৰত চৰকাৰে যিমান সোনকালে সমাধান ওলাব পাৰিলে জনসাধাৰণ লাভৱান হ'ব। ৰুকুন মজুমদাৰে সাংবাদিকৰ যোগেদি চৰকাৰ তথা প্ৰশাসনক অতি শীঘ্ৰে কাৰ্যকৰী হোৱাকৈ এই হেকিং ছফ্টৱেৰখনৰ সমাধান ওলাব বুলি তেওঁ কয়। ফেচবুকত কোনো ধৰণৰ প্ৰাইভেট বস্তু কোনোবাই বহুতক দেখিছোঁ, নিজৰ বেংক পাছবুক, বেংক একাউণ্ট নাম্বাৰটোও থয়, ATM নাম্বাৰটোও ফেচবুকত কোনোবাই কোনোবাই থয়, বা বহুত প্ৰাইভেট ফটো, ক্লজ ম'মেণ্টৰ বহুত ফটো থাকে। মই তেখেতসকলক আহ্বান জনাম যে যাতে তেনেকুৱা কোনো বস্তু ফেচবুকত নাৰাখে, কাৰণ ফেচবুকটো হেক কৰিবৰ কাৰণে একদম ভেৰি ইজি, মানে একদম ইজি, এইটো আজিকালি মানে হৈ আছে, কৰিয়ে আছে। গতিকে মই চবকে আহ্বান জনাম, ফেচবুক ব্যৱহাৰ কৰক, ঠিক আছে, কিন্তু যাতে তাত কোনো প্ৰাইভেট বস্তু, প্ৰাইভেট ফটো বা তেনেকুৱা ধৰণৰ কোনো বস্তু নাৰাখে। আৰু এইটো ফেচবুকটো ব্যৱহাৰ কৰক, ভাল কামত ব্যৱহাৰ কৰক, বিভিন্ন নলেজো বাঢ়ে তাত, বিভিন্ন বন্ধু বান্ধৱ, নতুন বন্ধু বান্ধৱ পোৱা যায়, ভাল বন্ধুও পাওঁ আমি। কিন্তু ফেচবুকটো ব্যৱহাৰ কৰক, সঠিকভাৱে ব্যৱহাৰ কৰক, ভাল কামত ব্যৱহাৰ কৰক, যাতে সেইটো দ্বাৰা কোনো ধৰণৰ বেয়া কামত ইউজ নকৰে। ভিডিঅ' জাৰ্নেলিষ্ট সুশান্ত দাস, চেণ্টিনেল নিউজ, গুৱাহাটী।